आपका नाम क्या है? यापेत काली। ए मेम जने नाम तो से यापेत काली एके तु जी जारकु पासिगाटर पर बिलोंग करे। आपका क्या हुआ था, बीमारी क्या था? सुगर। सुगर कितना तक था? হেৰি আছিলে লেভেল, চুগাৰৰ লেভেল কিমান দিন হোৱাৰ পিছতে ভাল হৈছে? তিনিমাহ ব্যৱহাৰ কৰিছিলে কণ্টিনিউ আৰাবিকা এটমি আৰাবিকা। চহৰ পৰা দুশলৈ এতিয়া চুগাৰ লেভেলটো কমি আহিছে এখেতৰ। তেখেতে একদম চিৰিয়াছ প্ৰেচিডেণ্ট, আই চি ইউত থকা পেচেণ্ট আছিলে। তেখেতে এটমি আৰাবিকা ব্লেক কফি খাই ব্যৱহাৰ কৰি আজি তেখেতে এই আমাৰ ছাকচেছ লিডাৰ মিটিং এই জাৰকু পাছিঘাটৰ আমাৰ এই হলত উপস্থিত আছি, আহি কিনে আজি টেষ্টিমনি দিছিল, খুবেই সুন্দৰ। সঁচাকৈ আপোনালোকৰ যদি যিকোনো অসুবিধা থাকে, প্ৰব্লেম থাকে, এটমি ইণ্ডিয়াৰ যিকোনো প্ৰডাক্ট আপোনালোকক দিব কাৰণে বা পাব কাৰণে পুৰা তিন মহিনা নাই উঠাতা, একদম ডিস্ট্ৰাই মিলে কি আছে, একে তিনি মাহ দিন উঠিব পৰা নাছিলে, ডিব্ৰুগড় লৈ গৈ আছিলে, ডিব্ৰুগড় লৈ গৈছিলে। এবাৰ আইবি কি আহে কোৱা আছে, বেমাৰ পাখাৰা নিয়ে ডক্তৰ লোক ইছলে বাপচ আয়ে জো হাম তুমি আৰাবিকা কফি পিতা হে উসকো হাম পতা ঠেঙ্ক হাম এসে সে পি রা তুমি কোশিশ করকে দেখো তো ইয়ে একদম লেখতে লেখতে তোরা পিনা শুরু হো গিয়া হ্যাঁ দশ পনেরো দিন পিনে কে বাদ মে তোরা তোরা ডেইলি ডেইলি না আস্তে আস্তে হতে গিয়ে আস্তে আস্তে গিয়ে আবি তু বহুত আচ্ছা হো গিয়া না উসি বেমার কে কারণ সে আবি ইয়ে বাত করনে কে লিয়ে তোরা মুশকিল হো রা গ্রেট গ্রেট আচ্ছা হোগা ভালো হবো দিমাগ হ্যাঁ দিমাগ কে এদিন এদিন কই সুস্থ লই আগবাহি আহি আছে আৰু ভাল হবো সোনকালে তেখেতে ব্যবহার করে আছে আরাবিকা ব্লেক কফি খুবই সুন্দর প্রোডাক্ট আপনার যদি কারবার কিনা এনেকা প্রবলেম আছে নিশ্চয় যোগাযোগ করব নিশ্চয় আপনার এই প্রোডাক্ট ব্যবহার করে সুস্থ হব থ্যাংক ইউ ধন্যবাদ